be Murdabad. Murdabad, Murdabad. Kisan Mantri, go back. Go back, go back. Kisan Vibhaga, boy, no soli, no soli, no soli, no soli, no soli, no soli. লক্ষিমপুৰ জিলাৰ লালুকত আমচুৰ উত্তাল প্ৰতিবাদ। সকলো জিলাতে টেট পৰীক্ষা কেন্দ্ৰ দিয়াৰ দাবী আমচুৰ। অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা বিভাগে 2021 বৰ্ষত অনুষ্ঠিত কৰিবলগীয়া টেট পৰীক্ষা সম্পৰ্কে যোৱাকালি এক জাননী প্ৰকাশ কৰে। জাননী অনুযায়ী অসমৰ 27খন জিলাত টেট পৰীক্ষাৰ কেন্দ্ৰ দিয়া হৈছে, কিন্তু বজালী, বৰপেটা, গোৱালপাৰা, ধুবুৰী, দক্ষিণ শালমৰা, মানকাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাত টেট পৰীক্ষাৰ কেন্দ্ৰ দিয়া হোৱা নাই। অসম চৰকাৰে অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছৰে পৰা তেখেতে যিকোনো ধৰণৰ সিদ্ধান্ত সংখ্যালঘুৰ বিৰুদ্ধে সিদ্ধান্ত গ্ৰহণ কৰে। সংখ্যালঘুৰ উন্নয়নটো তেখেতৰ মূৰৰ কামোৰণি হৈ পৰিছে। সংখ্যালঘু নিবনুৱা উচ্চ শিক্ষিত যুৱক যুৱতীয়ে যাতে চৰকাৰৰ সংস্থাপন লাভ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ আগভাগ ল'ব নোৱাৰে তাৰ পদক্ষেপ হিচাপে হিমন্ত বিশ্ব শৰ্মাই শিক্ষা বিভাগক এক কোটিৰ ৰাজনীতি কৰি বলি কৰি পেলায়। অসম চৰকাৰে অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মুখ্যমন্ত্ৰীৰ দায়িত্বভাৰ গ্ৰহণ কৰাৰ পাছৰ পৰাই তেখেতে যিকোনো ধৰণৰ সিদ্ধান্ত সংখ্যালঘু বিৰোধী সিদ্ধান্ত গ্ৰহণ কৰে। সংখ্যালঘুৰ উন্নয়নটো তেখেতৰ মূৰৰ কামোৰণি হৈ পৰিছে। সংখ্যালঘু উচ্চ শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে যাতে চৰকাৰী সংস্থাপন লাভ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ আগভাগ ল'ব নোৱাৰে তাৰে পদক্ষেপ হিচাপে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এক কুটিল ৰাজনীতি শিক্ষা বিভাগক এক কুটিল ৰাজনীতিৰ বলি কৰি পেলাই অসমৰ উল্লেখনীয় ছটা সাতটাকে জিলাক টেটৰ চেণ্টাৰৰ পৰা বঞ্চিত কৰিছে। গতিকে আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছো, অনুৰোধ জনাইছো, আজি প্ৰতিবাদী কাৰ্যসূচীৰ যোগেদি আমি সকীয়াই দিছো, আপুনি অতি সোনকালে সিদ্ধান্ত পৰিহাৰ কৰক আৰু অসমৰ সেই বঞ্চিত জিলাসমূহৰ হেডকোৱাৰ্টাৰৰ টেটৰ শিক্ষা কেন্দ্ৰ ঘোষণাৰে আপুনি আপোনাৰ এই সাম্প্ৰদায়িকতাৰ যি সিদ্ধান্ত, এই সিদ্ধান্ত পৰিহাৰ কৰি আপুনি টেটৰ চেণ্টাৰ সমগ্ৰ অসমৰ সকলো জিলাৰ হেডকোৱাৰ্টাৰৰ টেটৰ চেণ্টাৰ দিবৰ বাবে আমি আজি এই প্ৰতিবাদী কাৰ্যসূচীৰ যোগেদি আমি অনুৰোধ জনাইছো, আহ্বান জনাইছো। অন্যথা আমি অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে আমি ৰাজপথ কপাই তুলিম, প্ৰয়োজন সাপেক্ষে আমি মাননীয় উচ্চতম ন্যায়ালয় অৰ্থাৎ মাননীয় উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'বলৈ বাধ্য হ'ম। গতিকে আমাক যাতে সেই পৰ্যায়লৈ লৈ নাযায় তাৰ আগতে তেখেতে এক সহনশীল নীতি গ্ৰহণ কৰি পেলাই অসমৰ প্ৰতিটো জিলাতে টেটৰ চেণ্টাৰ দিব বুলি আমি আজিৰ প্ৰতিবাদী কাৰ্যসূচীত তেখেতক অনুৰোধ জনাইছো, অৰ্থাৎ দাবী জনাইছো। ৰাজনীতিকৰণ নচলিব, যিহেতু আপোনালোকে জানে যে বিজেপি চৰকাৰ অহাৰ পিছৰ পৰাই আমাৰ সংখ্যালঘু খালি প্ৰতাৰণাই কৰি আছে প্ৰতিটো ক্ষেত্ৰতে হওক, আপোনাৰ স্কলাৰশ্বিপৰ ক্ষেত্ৰত হওক, আপনার এটা টেটর যে ছয়টা আপনার জেলা বাদ পড়ছে, এই ছয়টা জেলা কি বাংলাদেশত পড়ছে নাকি? অসমত থাকি পেলায় অসমৰ মানুহে যদি সম অধিকার না পায় তাহলে এইখান সরকার আমি উপর আমার দরকার, আর সকলে মিলি আমি একত্রিত হয়ে এই সরকার আগন্তুক আমি উপরে।